নমস্কাৰ এজন ভিউৱাৰ্ছে মোক কেবাবাৰো সুধিছিল যে তেখেতে মোক খবৰ দিয়াব চাগে এনে ধৰণৰ বিভিন্ন বাক্য আমি আমাৰ ডেইলি লাইফত ইউজ কৰো এই বাক্যবোৰ যদি আমি ইংৰাজীত ক'ব লগা হয় আমি কেনেদৰে ক'ব পাৰিম তাৰ বিষয়ে এটা ভিডিও প্ৰস্তুত কৰিব লাগে গতিকে আজিৰ এই ভিডিওটোত মই আপোনালোকক কম তেখেতে মোক খবৰ দিয়াব চাগে বা তেখেতে গাড়ীখন ধুৱাব চাগে এনে ধৰণৰ বাক্যবোৰ আমি কেনেদৰে ইংৰাজীত ক'ব পাৰো ভিডিওটো এটা শৰ্ট ভিডিও আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ হেখলৈকে চাওক আৰু ভিডিওটো সকলোৰে মাজত শেয়াৰ কৰি দিয়ক কাৰণ ভিডিওটো অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব আমি আমাৰ ডেইলি লাইফত এনে ধৰণে ইউজ কৰা সেন্টেন্সবোৰ সহজে ইংৰাজীত ক'বৰ বাবে সো আহক এটা টপিকটো ডিসকাস কৰো এতিয়া আপোনালোকে স্ক্ৰিনত বাক্যটো দেখিব পাইছে বাক্যটো লিখা আছে যে তেখেতে মোক খবৰ দিয়াব চাগে এই বাক্যটো চাওক তেখেতে মোক খবৰ দিয়াব চাগে এই বাক্যটো যদি আমি কওঁ যে তেখেতে মোক খবৰ দিব ভৱিষ্যতে খবৰ দিব বুলি কওঁতে আমি বাক্যটো কি কম আমি কম যে হি উইল ইনফৰ্ম মি আমি এই বাক্যটো কম প্ৰথমতে মই এই বাক্যটো আপোনালোকৰ বাবে স্ক্ৰিনত লিখি লওঁ আমি বাক্যটো কম যে হি উইল ইনফৰ্ম মি মানে হল তেখেতে মোক খবৰ দিব মই যদি এটা বাক্যটো কওঁ যে তেখেতে মোক খবৰ দিব সাগে বুলি কওঁতে আমি ইয়াত এই বাক্যটো যেটো উইল মডেল হেল্পিং ভাৰ্ব ইউজ কৰিলো এই উইলৰ হলনি আমি সম্ভাৱনাৰ কাৰণে অন্য মডেল ভাৰ্ব ইউজ কৰিব লাগিব আমি সম্ভাৱনাৰ কাৰণে কি মডেল ভাৰ্ব ইউজ কৰো আমি মে মাইট কুড উড এই গুটেই চাৰিটা মডেল ভাৰ্ব আমি সম্ভাৱনাৰ কাৰণে ব্যৱহাৰ কৰো যদি আপোনালোকে ইয়াৰ ইউজৰ বিষয় নাজানে কমেন্ট বক্সত কমেন্ট কৰক বা অলৰেডি মই এই টপিকবোৰৰ ওপৰত কমপ্লিট ভিডিও বনোৱা আছে আপোনালোকে ইউটিউবত সাৰ্চ কৰক মডেল ভাৰ্বটো লিখি বাই আসামিজ গুৰু লিখিব আপোনালোকে ভিডিওটো চাবলৈ পাব সো এতিয়া সক এই বাক্যটো আমি কেনেদৰে কম তেও মোক খবৰ দিব সাগে বুলি কওঁতে আমি কম হি মডেল ভাৰ্ব আমি ব্যৱহাৰ কৰি মে হি মে তাৰ পিছত কি আছে ইনফৰ্ম মি আপোনালোকে ইনফৰ্ম মি ব্যৱহাৰ কৰক আমি ক'ব পাৰো যে হি মে ইনফৰ্ম মি এনে ধৰণে আমি বাক্যটো ফৰ্ম কৰিম আমি কলো যে হি মে ইনফৰ্ম মি তেও মোক খবৰ কৰিব সাগে খবৰ দিব সাগে এনে ধৰণে আমি বাক্যটো কলো এতিয়া সক বাক্যটো কি কৈছে তেখেতে মোক খবৰ দিয়াব সাগে এই বাক্যটোতে কি কৈছে তেখেতে নিজে খবৰ দিব তেখেতে এই হিটোৱে নিজে খবৰ দিব এতিয়া মোক আমাক বাক্যটোৱে কৈছে যে তেখেতে মোক খবৰ দিয়াব সাগে তেখেতে নিজে খবৰ নিদিয়ে তেখেতে অন্য কাৰোবাৰ হতুৱাই তেও মোক খবৰ দিয়াব সো এই কথাটো এই বাক্যটো প্ৰকাশ কৰিছে তেখেতে নিজে খবৰ নিদিয়ে বাক্যটো সব কি কৈছে তেখেতে মোক খবৰ দিয়াব সাগে দিয়াব তেখেতে নিদিয়ে তেতিয়া আমি কি কৰিব লাগিব যেতিয়া সাবজেক্টটোৱে কামটো নকৰে অন্য কাৰোবাৰ হতুৱাই কামটো কৰোৱাই তেনেকুৱা ক্ষেত্ৰত আমি কজেটিভ ভাৰ্ব ইউজ কৰিব লগা হয় আমি কেনেদৰে ইউজ কৰিম মই যদি কওঁ তেখেতে মোক খবৰ দিয়াব বুলি কওঁতে মই বাক্যটো ক'ব লাগিব এনে ধৰণে সো প্ৰথমতে মই কম সাবজেক্টটো হি চাওক তাৰ পিছত আমি কি ব্যৱহাৰ কৰিম হিৰ পিছত যেটো কজেটিভ ভাৰ্ব হয় হেই কজেটিভ ভাৰ্বটো ইউজ কৰিম মই কম যে তেখেতে মোক খবৰ দিয়াব তেতিয়া আমি কম হি ভৱিষ্যৎ কাল হোৱাৰ কাৰণে আমি ব্যৱহাৰ কৰিম হি উইল তাবা কজেটিভ ভাৰ্ব আমি ব্যৱহাৰ কৰিব পাৰো গেট হি উইল গেট তাৰ পিছত কাক খবৰ দিয়াব মোক খবৰ দিয়াব তেতিয়া আমি যেটো অবজেক্ট হয় অবজেক্টটো ব্যৱহাৰ কৰিম আমি কম যে হি উইল গেট মি তাৰ পিছত খবৰটোৰ কাৰণে আমি ব্যৱহাৰ কৰিম ইনফৰ্ম তেতিয়া আমি ইনফৰ্মৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিব লাগিব তেতিয়া আমি কম ইনফৰ্মড সো এনে ধৰণে আমি বাক্যটো ফৰ্ম কৰিম আমি কলো যে হি উইল গেট মি ইনফৰ্মড তেও মোক খবৰ দিয়াব বুলি কলো এতিয়া চাওক বাক্যটো কি কৈছে দিয়াব সাগে বুলি কৈছো সম্ভাৱনাৰ কথা কৈছো সম্ভাৱনাৰ কথা অহাৰ লগে লগে আপোনালোকে এই উইল যেটো হেল্পিং মডেল ভাৰ্ব আছে এই উইল হেল্পিং মডেল ভাৰ্বটো আপোনালোকে বাক্যটোৰ পৰা চেঞ্জ কৰিব লাগিব বা অন্য মডেল ভাৰ্বৰ লগত ৰিপ্লেস কৰিব লাগিব তেতিয়া আমি কি কম সম্ভাৱনাৰ কাৰণে আমি অলৰেডি চাই আহিলো মে ইউজ কৰিব পাৰো আমি ক'ব পাৰো হি তাৰ পিছত সম্ভাৱনাৰ কাৰণে আমি ইউজ কৰিব পাৰো মে হি মে তাৰ পিছত আমি কি যেটো কজেটিভ ভাৰ্ব আছিলে এই কজেটিভ ভাৰ্বটো ইউজ কৰিম তেতিয়া আমি কম হি মে গেট তাৰ পিছত বাক্যটো যেনে ধৰণে আছে আপোনালোকে তেনে ধৰণে ব্যৱহাৰ কৰক আমি ক'ব পাৰো যে হি মে গেট মি তাৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম হদাই ব্যৱহাৰ
কৰিব লাগিব যেতিয়া আমি কজেটিভ ভাৰ্বেৰে কোনো এটা বাক্য ফৰ্ম কৰোঁ বা আমি কজেটিভ ভাৰ্বৰ বাক্যটো পেছিভত কওঁ তেতিয়া আমি সদায় ভাৰ্বটো বাক্যটোৰ শেষত ব্যৱহাৰ কৰোঁ আৰু ভাৰ্বটোৰ সদায় থাৰ্ড ফৰ্মহে ব্যৱহাৰ কৰিব লাগে আৰু এটা কথা মনত ৰাখিব যেতিয়া আমি কোনো এটা কজেটিভ ভাৰ্ব ইউজ কৰোঁ বাক্যটোত এই কজেটিভ ভাৰ্বটোৰ আগত আপোনাক যোনটো সেন্সত যোনটো মডেল ভাৰ্ব দৰকাৰ হয় সেইটোৱে ব্যৱহাৰ কৰিব পাৰে বা যিটো টেন্সত দৰকাৰ হয় মডেল ভাৰ্বটো যদি পাষ্টত দৰকাৰ হয় পাষ্টতো আপুনি ব্যৱহাৰ কৰিব পাৰে মই বাক্যটো ক'ব পাৰোঁ যে He may have got me informed. He may have got me informed. মানে তেখেতে মোক খবৰ দিয়াইছিল চাগে মই পাষ্টত ক'লো সো আপোনালোকক যোনটো টেন্সত প্ৰয়োজন হয় সেই টেন্সতে আপোনালোকে মডেল ভাৰ্ববোৰ ইউজ কৰিব পাৰে আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকে নিশ্চয় ভাল পালে আৰু এই ভিডিঅ'টোৰ পৰা নিশ্চয় বুজিব পাৰিলে আমি এনে ধৰণৰ বাক্যবোৰ খবৰ দিয়াব বা পজিটিভ ভাৰ্ব ইউজ কৰা বাক্যবোৰত আমি কেনেদৰে মডেল ভাৰ্ব ইউজ কৰিব পাৰোঁ যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰক আৰু সকলোৰে মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে অসমৰ প্ৰত্যেকজন ব্যক্তিয়ে ঘৰতে থাকি অতি সহজে ইংৰাজীৰ এই কনসেপ্টবোৰ বুজিব পাৰে থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে